অবশ্যই স্বাগতম জানাইছো। এই মুহূৰ্তত আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, কিন্তু ৰাজ্যত এতিয়া দ্ৰুতগতিত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে আৰু ইয়াৰ মাজতে কোভিডৰ এই নতুন ঢৌত কিছুমান নতুন লক্ষণ দেখিবলৈ পোৱা গৈছে। জিএমচিএইচৰ চিকিৎসকৰ তৰফৰ পৰা এই মুহূৰ্তত ৰাজ্যবাসীক সজাগ কৰি দিয়া হৈছে, সতৰ্ক কৰি দিয়া হৈছে আৰু চিকিৎসকে কৈছে যে কোভিডৰ নতুন লক্ষণৰ বিষয়ে আপুনি জানি লওক, কিয়নো এই লক্ষণসমূহত আক্ৰান্ত হলে আপুনি কোভিড টেষ্ট কৰাটো নিতান্তই প্ৰয়োজনীয়। জ্বৰত আক্ৰান্ত নহলেও আপুনি কোভিডত আক্ৰান্ত হ'ব পাৰে। আজি আমি আপোনালোকক এই বাতৰিৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিম যে কোভিডৰ কি কি নতুন লক্ষণ এই মুহূৰ্তত তৃতীয় ঢৌৰ মাজত ৰাজ্যত ধৰা পৰিছে আৰু চিকিৎসকে আপোনাক সুস্থ হোৱাৰ বাবে কি পৰামৰ্শ দিছে। এই মুহূৰ্তত লৈ আছো এই বিশেষ খবৰটো আপোনালোকক। গ্ৰাফিক্সৰ সহায়ত আমি দেখাম কোভিডৰ তৃতীয় ঢৌৰ বাবে ৰাজ্যত কিছু নতুন নিয়ম ধৰা পৰিছে। ৰাজ্যত কি নিয়ম ধৰা পৰিছে তাৰ তথ্য লৈ আহিছো। বহু লোক নতুনকৈ পেটৰ বিষত আক্ৰান্ত হৈছে। এইবাৰ কোভিডত যথেষ্ট সংখ্যক লোকৰ পেটৰ বিষ হৈছে, এইটো এটা নতুন লক্ষণ। গেছত আক্ৰান্ত হৈছে যথেষ্ট সংখ্যক লোক। আমি চিকিৎসকৰ মন্তব্য দেখুৱাম, ইয়াৰ পূৰ্বে কোভিডত এনেকুৱা হোৱা নাছিলে, এইবাৰ পেটৰ বিষ গেছত আক্ৰান্ত হৈছে, মূৰৰ বিষত আক্ৰান্ত হৈছে যথেষ্ট সংখ্যক লোক। এয়া নতুন চিম্পটমছ। আপোনাৰ যদি গেছ হৈছে, পেটৰ বিষ হৈছে, মূৰৰ বিষ হৈছে, তেতিয়াহ'লে কোভিড টেষ্ট কৰক। এইবাৰ যথেষ্ট সংখ্যক কোভিড ৰোগী জ্বৰত আক্ৰান্ত হোৱা নাই। ইয়াৰ পূৰ্বৰ ঢৌত তেওঁলোক জ্বৰত আক্ৰান্ত হৈছিলে, কিন্তু যদিহে আপোনাৰ পেটৰ বিষ, মূৰৰ বিষ হৈছে, তেতিয়াহ'লে কোভিড টেষ্ট কৰাওক। ইয়াৰ চিকিৎসকে এই মুহূৰ্তত আপোনাক পৰামৰ্শ দিছে। ইয়াৰ লগতে আন লক্ষণ কি কি? জ্বৰ, কাহ, চৰ্দি, এয়া পুৰণা লক্ষণ, এতিয়াও আছে কিছু মানুহৰ। নাকৰ পৰা পানী উলিওৱা, বৰ্তমান সময়তো এই লক্ষণসমূহ আছে, ডেল্টা ভেৰিয়েণ্টৰ সময়তো এই লক্ষণ আছিলে। তাৰ লগতে কোভিডত আক্ৰান্ত লোকসকলৰ শৰীৰত প্ৰচণ্ড বিষ হৈছে, শৰীৰত তেওঁলোকৰ যথেষ্ট বিষ হৈছে আৰু চাৰিদিনৰ ভিতৰত সাধাৰণতে ভাল কথাটো হৈছে কোভিড নেগেটিভ হৈ আছে। কোনোগৰাকী ব্যক্তি পজিটিভ ধৰাৰ পিছত চাৰিদিনৰ ভিতৰত নেগেটিভ হৈছে আৰু পঞ্চম দিনত তেখেতক হাস্পাতালত থাকিলে ঘৰলৈ যাবলৈ দিয়া হৈছে। চিকিৎসকে, জিএমচিএইচৰ চিকিৎসক অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মাই এই তথ্য আজি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে। গতিকে যিসকলে এই বাতৰি চাই আছে, অতি গুৰুত্বপূৰ্ণভাৱে এই বাতৰি চাওক, কিয়নো আপোনালোকে লক্ষণসমূহ জানি লওক যে কোভিডৰ তৃতীয় ঢৌত ৰাজ্যত বহু নতুন লক্ষণ আহিছে। বহু লোক পেটৰ বিষত আক্ৰান্ত হৈছে, কিন্তু তেওঁলোকৰ যেতিয়া কোভিড টেষ্ট কৰা হৈছে পজিটিভ পোৱা গৈছে। মন্তব্য কেইটামান মুহূৰ্তৰ পিছত দেখুৱাম। গেছত আক্ৰান্ত হৈছে এইবাৰ কোভিড ৰোগীসকল, অৰ্থাৎ তেওঁলোকৰ গেছ হৈছে আৰু যেতিয়া তেওঁলোকক পৰীক্ষা কৰা হৈছে তেতিয়া তেওঁলোকৰ কোভিড ধৰা পৰিছে। বহু লোকৰ মূৰৰ বিষ হৈছে, প্ৰচণ্ড মূৰৰ বিষত তেওঁলোক আক্ৰান্ত হৈছে, তেওঁলোকো কোভিড পজিটিভ পোৱা গৈছে। এইসমূহ নতুন লক্ষণ। এইবাৰ কোভিডৰ বহু ৰোগী তেওঁলোকৰ এ চিম্পটমিক, অৰ্থাৎ জ্বৰ হোৱা নাই কিন্তু পেটৰ বিষ, মূৰৰ বিষ, শৰীৰৰ বিষ, প্ৰচণ্ড বিষ হৈছে। আৰু যদিহে আপোনালোকৰ এই চিম্পটমছসমূহ আছে, পেটৰ বিষ, মূৰৰ বিষ, তেতিয়া কোভিড পৰীক্ষা কৰাবলৈ চিকিৎসকে আহ্বান কৰিছে। আন লক্ষণ কি কি? এইসমূহ পুৰণা লক্ষণ, ইয়াৰ পূৰ্বেও আছিলে। জ্বৰ হোৱা, কাহ হোৱা, চৰ্দি হোৱা, এইসমূহ লক্ষণ বৰ্তমান সময়তো আছে। নাকৰ পৰা পানী উলিওৱা, গাৰ বিষ, এইবাৰ কোভিডত যি তৃতীয় ঢৌ আহিছে ৰাজ্যত, কালি প্ৰায় 7,000 লোক আক্ৰান্ত হৈছে। এইবাৰ যথেষ্ট সংখ্যক লোকৰ শৰীৰত প্ৰচণ্ড বিষ অনুভৱ হৈছে। গতিকে যদি আপোনাৰ বডি পেইন হৈছে, কোভিডো হ'ব পাৰে। চাৰিদিনৰ ভিতৰত কিন্তু নেগেটিভ হৈছে, যিটো ভাল কথা যে অমিক্ৰন ইমান শক্তিশালী নহয় বুলি কৈছে। মাইল্ড চিম্পটমছ দেখিবলৈ পোৱা গৈছে। পঞ্চম দিনত তেওঁলোকক হাস্পাতালৰ পৰা যাবলৈ দিয়া হৈছে। এইসমূহ চিম্পটমছৰ কথা, এইসমূহ লক্ষণৰ কথা জিএমচিএইচৰ অধীক্ষকৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে। গতিকে আমাৰ লগত মন্তব্য আছে এই সমগ্ৰ বিষয়ক লৈ। এই মুহূৰ্তত আমি আপোনালোকক জিএমচিএইচৰ অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মাই কি মন্তব্য কৰিছিলে এই মুহূৰ্তত ৰাজ্যবাসীক সেই মন্তব্য দেখুৱাই লৈছে। প্ৰায় চিম্পটমছ এক্সট্ৰা দেখা গৈছে, পেটৰ বিষ, বহুতে গেষ্ট্ৰাইটিছ, পেটৰ বিষ আৰু মূৰৰ হেডেক কমপ্লেইন কৰিছে। এইবোৰ যদি চিম্পটমছ থাকে, যদিও জ্বৰ নাথাকিব পাৰে, প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড। পেটৰ বিষ, হেডেক, বডি এক, খুব বেছি বডি এক, বহুত মানুহৰ, মই টুইটাৰতো পাইছোঁ, বহুত মানুহে বডি এক কমপ্লেইন কৰি আছে। এইবোৰ যদি চিম্পটমছ হয়, প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড। এইটো একদম ইম্পৰ্টেণ্টে, এইটো আমিতো কৈয়ে আছোঁ, যদি চিম্পটমছ আহে, জ্বৰ, কাহ, চৰ্দি, ৰানিং নোজ, পেটৰ বিষ, হেডেক, বডি এক, খুব বেছি বডি এক, বহুত মানুহৰ, মই টুইটাৰতো পাইছোঁ, বহুত মানুহে বডি এক কমপ্লেইন কৰি আছে। এইবোৰ যদি চিম্পটমছ হয়, প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড। এটাই চিম্পটমছ এক্সট্ৰা দেখা গৈছে, পেটৰ বিষ, বহুতে গেষ্ট্ৰাইটিছ, পেটৰ বিষ আৰু মূৰৰ হেডেক কমপ্লেইন কৰিছে। এইবোৰ যদি চিম্পটমছ থাকে, যদিও জ্বৰ নাথাকিব পাৰে, প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড। পেটৰ বিষ, হেডেক, বডি এক, খুব বেছি বডি এক, বহুত মানুহৰ, মই টুইটাৰতো পাইছোঁ, বহুত মানুহে বডি এক কমপ্লেইন কৰি আছে।
এইবোৰ যদি চিম্পটমছ হয় প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড। এইটো একদম ইম্পৰ্টেণ্টে, এইটো আমিতো কৈয়ে আছোঁ, যি যি চিম্পটমছ আহে জ্বৰ কাহ চৰ্দি ৰানিং নোজ পেটৰ বিষ হেডেক বডি এক খুব বেছি বডি এক বহুত মানুহৰ মই টুইটাৰতো পাইছোঁ বহুত মানুহে বডি এক কমপ্লেইন কৰি আছে এইবোৰ যদি চিম্পটমছ হয় প্লিজ কাম এণ্ড গেট ইয়ৰ চেল্ফ টেষ্টেড।